CRPFৰ পৰা স্বেচ্ছামূলক অৱসৰ গ্ৰহণ কৰি কৃষি ক্ষেত্ৰত আত্মনিয়োগ কৰিছিল বিশ্বনাথৰ যুৱকে। বিশ্বনাথ চাৰিআলিৰ গেৰুৱাবাৰী গাঁও নিবাসী তপন বৰা নামৰ যুৱকজনে পৰৱৰ্তী পৰ্যায়ত গ্ৰহণ কৰে বিশ্বনাথ জৈৱিকৰ মুখ্য সমন্বয়কৰ দায়িত্ব। সম্প্ৰতি প্ৰায় 70 বিঘা মাটিত বিভিন্ন প্ৰজাতিৰ ধানৰ খেতি কৰাৰ উপৰি চাহ খেতি, ছাগলী পালন আদিৰে নৱপ্ৰজন্মক আগবঢ়াই নিয়াৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে এই প্ৰাক্তন কেন্দ্ৰীয় সংৰক্ষিত বাহিনীৰ জোৱানে। আজি এইজন কৰ্মোদ্যমী যুৱকে এখন ট্ৰেক্টৰত সংযোজিত কৰিলে এটা স্প্ৰে মেচিন। পঞ্জাৱ, হাৰিয়ানা আদি স্থানৰ অভিজ্ঞতাৰে নিৰ্মাণ কৰি উলিওৱা এই মেচিনটো ট্ৰেক্টৰত সংযোজিত কৰা হৈছে। আনকি দুৰ্গম অঞ্চলত ট্ৰেক্টৰৰ সহায়ত এই স্প্ৰে মেচিনৰ জৰিয়তে কম সময়ৰ ভিতৰতে চাহ, ধান আদিত ঔষধ স্প্ৰে কৰিব পাৰি। ইয়াত শ্ৰমিকৰ খৰচ কম হয়। আজি এই স্প্ৰে মেচিন বিশ্বনাথৰ তনুজা চাহ বাগিচাত পৰীক্ষামূলকভাৱে ব্যৱহাৰ কৰা হয়। এই সৃষ্টিশীল কামৰ বাবে তপন বৰাক এখন ফুলাম গামোচাৰে আদৰণি জনাই বিশ্বনাথ জৈৱিকৰ অন্যতম উদ্যোক্তা নিৰঞ্জন হাজৰিকাই। এই আদৰণি গ্ৰহণ কৰি যুৱ কৃষকগৰাকীয়ে তেওঁ বিভিন্ন স্থানত দেখা আধুনিক কৃষি পদ্ধতিৰ বিষয়ে উল্লেখ কৰে আৰু অসমক এনেবোৰ ব্যৱস্থাৰ মাধ্যমেৰে আগুৱাই নিব পৰা যাব বুলি মন্তব্য কৰে। সময়ত বিভিন্ন অঞ্চলত ঘূৰিছিলোঁ অসমৰ বাহিৰত, তেতিয়া বহুত জেগাতে দেখিছিলোঁ, যেনেকৈ পাঞ্জাৱ হওক, হাৰিয়ানা, বিহাৰ, UP এইবিলাকত এনেকুৱা ব্যৱহাৰ মই দেখিছিলোঁ। তাৰপৰাই ভাবি পেলাই কৰিলোঁ আৰু কামটো। এইটো খৰচ মোৰ 8,000 টকা খৰচ হৈছে কমপ্লিট। কিছুমান মানে এই পুলি চুলি বনাবলগীয়া হৈছিল নিজে, এইবোৰ গৈ পেলাই গেৰেজত বনাইছিলোঁগৈ, তেনেকৈ টোটেল 8,000 খৰচ হৈছিলে। লাভৱান মানে ইয়াৰ পৰা আপুনি কম সময়ৰ ভিতৰতে অধিক ভূমি ক্ষেত্ৰত আপুনি দেৱাই প্ৰয়োগ কৰিব পাৰিব আৰু আপোনাৰ খৰচটো সম্ভৱ কম হ'ব। আৰু আজিকালি মেন পাৱাৰটো বহুত সংকটজনকে হৈ আহিছে, আপুনি মানুহ নাপায় কাম কৰিবলৈ, আপুনি দেৱাই স্প্ৰে কৰিবলৈ দিগদাৰ হয়, এই গতিকে ইয়াত কম সময়তে আপুনি অধিক কৰিব পাৰিম। আৰু ইয়াত আপোনাৰ হাতে যিটো স্প্ৰে কৰে তাতকৈ অলপ ভাল হ'ব, পুৰা গছে সম্পূৰ্ণৰূপে পাব। তেওঁ ট্ৰেক্টৰত সংযোজিত স্প্ৰে মেচিনৰ জৰিয়তে কৃষক ৰাইজ উপকৃত হ'ব বুলি মন্তব্য কৰে। এই অনুষ্ঠানতে বিশ্বনাথ জৈৱিকৰ সদস্য পদ গ্ৰহণ কৰে আন এজন অৱসৰপ্ৰাপ্ত সেনা তথা উদ্যমী কৃষক খৰাশিমলু নিবাসী পদ্ম বৰাই। তেওঁক এখন ফুলাম গামোচাৰে আদৰণি জনাই বিশ্বনাথ জৈৱিকৰ সম্পাদক অভিজিৎ বৰাই। অনুষ্ঠানৰ আগধৰে নিৰঞ্জন হাজৰিকাই। ব্যুৰো ৰিপৰ্ট, অগ্নিকৰ নিউজ।